এফালে মাতৃপ্রেম আনফালে শাসক পক্ষৰ প্ৰতি অহেতুক প্ৰীতি সিএলপি বৈঠকতে কামৰ দুহাই দি অনুপস্থিত দেৱব্ৰত শইকীয়া কিন্তু বিধানসভাৰ বাহিৰত শাসক পক্ষৰ সাংসদৰে হাঁহি ধেমালিৰে সময় পাৰ চকী থাকিবনে বিৰোধী দলপতি নে মনত অন্য চিন্তা এই বিষয় লৈ অসম বিধানসভা অধিবেশনৰ মাজতে শাসক বিৰোধী তীব্র সমালোচনাৰ সন্মুখীন স্বয়ং বিৰোধী দলপতি দেৱব্ৰত শইকীয়া কত যাব আৰু মিটিঙত যাই কেনে যদি পাত্তা নাপায় আৰু তেওঁৰ কথাই যদি নামানা হয় আৰু তেওঁ মিটিঙত কৈ যাব যায় মোৰ লাগিছে যে তেওঁ এটা ইনচিকিউৰিটি ফিল কৰি আছে আৰু ইজ এ লিডাৰ অফ অপজিচন তেওঁ চি এল পিৰ লিডাৰ হয় তেওঁ কিবা যদি উত্থাপন কিবা এটা কৰে তেওঁৰ কথাটো নহ'ব আৰু তেওঁৰ কথা পাতে নহ'ব এই যিবোৰ কাণ্ড কাৰখানা চলি আছে সেইটো কাৰণে চাগে নাযায় আৰু কিন্তু আল্টিমেটলি এই পাৰ্টিৰ প্ৰতি মোৰ বেয়াই লাগিছে লাম কৰিবচোন লবিটো মেইনলি মাইনৰিটি এম এল এ যিমান আছে কংগ্ৰেছৰ দলীয় সংঘাতক লৈ পুনৰ সৰব কমলাক্ষ কংগ্ৰেছে কি নিৰ্বাচন খেলিব বিগত বাৰটো নিৰ্বাচনত কংগ্ৰেছ হাৰিল মোৰ বিধায়ক পদ খাৰিজ হলেও হ'ব আকৌ নিৰ্বাচন খেলিম এই মন্তব্য কমলাক্ষ দেৰ বাৰটা ইলেকশ্যন হৈছে ইতিমধ্যে বাৰটা ইলেকশ্যন হৈছে এটা ইলেকশ্যনত কংগ্ৰেছে জিকিব পৰা নাই জিকিব পাৰিছে নেকি ক'তো জিকিব পৰা নাই কংগ্ৰেছে এইবিলাক সেইবিলাক কথা কৈ কেনে লাভ আছে নেকি আজিৰ দিনত কংগ্ৰেছে জিকাৰ কোনো পজিশ্যনে নাই আৰু বিক্ৰমৰ কথা দুই নম্বৰ কথাটো হৈছে কি বাই ইলেকশ্যনক যিয় ইলেকশ্যন হওক আৰু 24-26 এইবিলাক চাই থাকিব আৰু খেল আগে বিজেপি বিধায়ক ৰূপজ্যোতিৰ মতে কংগ্ৰেছ বৰ্তমান দুবন্ত নাও নীতি নিয়ম নথকা বাবে বিৰোধী দলৰ মৰ্যাদা হেৰুৱাবলৈ গৈ আছে কংগ্ৰেছ কংগ্ৰেছৰ আৰু দুজন বিধায়ক বিজেপিত যোগদান নিশ্চিত বুলি কৈ কংগ্ৰেছৰ বিপৰ্যয় সন্দৰ্ভত এজন পচা আলু বিচাৰি উলিয়ালে বিধায়ক ৰূপজ্যোতিয়ে এল অ পি কথাটো দুজনমান বিধায়ক যদি সংখ্যা কমি যায় তেতিয়া প্ৰধান বিৰোধী দলৰ মৰ্যাদাটো হেৰাব গৈ আছে দেৱব্ৰত শইকীয়া ডাঙৰীয়াই সেয়ে চাগে ভয় খাইছে যে অধ্যক্ষ বা সভাপতি যি হৈ আছে লিডাৰ অফ অপজিশ্যন বিৰোধী দলৰ নেতা সেই পদটো হেৰাব বুলি তেওঁ আগতীয়াকৈ গম পায় তেওঁ লাজতে এতিয়া বিৰোধী দলৰ সভাসমূহত নোযোৱা হৈছে বুলি আমি ধাৰণা কৰিছোঁ এতিয়া কংগ্ৰেছ দলত থাকোঁতে মই কৈছিলোঁ যে কংগ্ৰেছ দলত এটাই পচা আলু আছে আৰু সেই পচা আলুজনে গেলাই গৈ আছে ৰূপজ্যোতি সংগতি আৰু এখোপ ওপৰত বিধায়ক প্ৰশান্ত ফুকন কংগ্ৰেছ এটা অগ্নিকুণ্ড ভৱিষ্যত অন্ধকাৰ কংগ্ৰেছৰ এজন সাংসদ অহা 4-5 দিনৰ ভিতৰতে বিজেপিত যোগদান কৰিব বাকী 4-5 জন বিধায়কো যাব এ আই ইউ ডি এফলৈ কংগ্ৰেছটো এটা অগ্নিকুণ্ডত পৰিণত হৈছে গোটেই মানুহবিলাক যে বিধায়কবিলাক গুচি যোৱাৰ এটা ব্যৱস্থা কৰিছে কাৰণ দলটোৰ ভৱিষ্যত সম্পূৰ্ণ অন্ধকাৰ 4-5 দিনৰ ভিতৰত এজন সাংসদ ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব আৰু 4-5 জন বিধায়ক অতি সোনকালে এ ইউ ডি এফলৈ যাব বিৰোধী দলপতিৰ স্থিতিৰ সন্দৰ্ভত এ ইউ ডি এফ বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ প্ৰতিক্ৰিয়া চি এল পি লিডাৰক দল ত্যাগ নকৰিবলৈ মাকে বাধা দিয়া প্ৰসংগত কংগ্ৰেছ বিধায়কক ইটিকিং কৰিমুদ্দিনৰ কংগ্ৰেছৰ আচলতে কি চি এল পিয়ে চব কথাটো হেৰি কৰিলে চি এল পিয়ে যেতিয়া ক'লে মাৰ কাৰণে মই ইয়াতে আছোঁ মানে অন্তৰখন বিজেপি মই খালি এটা প্ৰাৰ্থনা কৰি আছোঁ সকলোৰ মাৰ যাতে কংগ্ৰেছৰ সকলো বিধায়কৰ মায়ে যাতে দায়িত্বটো লয় তো সকলোৰ মাৰ প্ৰতি মোৰ এটা আহ্বান নিজৰ ল'ৰাবিলাকক যাতে য'তে আছে তাতে থাকিব দিয়ক বিজেপিক আৰু শক্তিশালী কৰিব নালাগে কিন্তু ইমানখিনি সমালোচনাৰ অন্তত আত্মপক্ষ সমৰ্থনত যুক্তি আগবঢ়াই বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই দেৱব্ৰত শইকীয়াক প্ৰতি সমৰ্থন কংগ্ৰেছ জ্যেষ্ঠ নেতা ভৰত নৰহৰো মই চি এল পি মিটিং কৰা নাই কিন্তু মই চি এল পি সদস্যসকলৰ লগত মোবাইল যোগে হোৱাটছআপ যোগে কথা বাৰ্তা যোগে টাচত আছোঁ আৰু মোৰ বিভিন্ন কাম আছে মই আৰু দুখন নকৰিব পাৰোঁ আপোনাৰ এইটো কিয় ইমান চিন্তা গৈ হৈছে এই কাৰণবিলাকৰ কাৰণে তেওঁ দুদিনমান মিটিং এটেণ্ড থাকিব পৰা নাই এই কাৰণবিলাক আমি মানে চৰ্টিং কৰিবলৈ আমি চাই আছোঁ কেনেকৈ কৰিব পৰা যায় বিশেষকৈ আমি এইটো ৰাজহুৱা কৰিব খোজা নাই এতিয়াও কিন্তু 24ৰ লোকসভাৰ ফলাফলৰ অন্তত 26ৰ পূৰ্বে কংগ্ৰেছৰ কোন নেতাৰ এই কথাবোৰ মূল্য থাকে সেয়া নিশ্চিত হ'ব আগন্তুক সময়তহে ভুৱন চেতিয়াৰ ৰিপৰ্ট প্ৰাগ নিউজ